চৰাইদেউত ভয়াবহ পথ দুৰ্ঘটনা, তীব্ৰবেগী বাহনৰ খুন্দাত মৃত্যু এগৰাকী মহিলাৰ। নিহত মহিলাগৰাকীৰ নাম সুশীলা মুৰা। চৰাইদেউত সংঘটিত হৈছে এক ভয়াবহ পথ দুৰ্ঘটনা, তীব্ৰবেগী বাহনৰ খুন্দাত মৃত্যু এগৰাকী মহিলাৰ। সোণাৰীৰ পৰা শিৱসাগৰ অভিমুখে অহা AS04AC6491 নম্বৰৰ এখন তীব্ৰবেগী বলেৰ' গাড়ীৰ খুন্দাৰ ফলত মৃত্যু হয় মহিলাগৰাকীৰ। নিহত মহিলাগৰাকী এঙেৰা হাবি গাঁৱৰ সুশীলা মুৰা বুলি জানিব পৰা গৈছে। আনহাতে দুৰ্ঘটনা সংঘটিত কৰিয়েই বলেৰ' বাহনখনৰ চালকজনে পলায়ন কৰিছে।